robotic gun Palestine বিৰুদ্ধে এতিয়া আৰু ইজৰাইলৰ ব্ৰহ্মাস্ত্ৰ Palestine সীমান্তত আৰু ইজৰাইলৰ robotic gunৰ এতিয়া নিছিদ্ৰ পহৰা দেখিবলৈ পোৱা গৈছে আৰু সমান্তৰালকৈ তিনিটাকৈ robotic gunে হেৰুৱাইছে এতিয়া Palestine প্ৰতিবাদকাৰী নিদ্ৰা আৰু সমান্তৰালকৈ বিবাদিত ক্ষেত্ৰ West Bankত দুটাকৈ robotic gun ইজৰাইলৰ ইজৰাইল আৰু Palestineৰ দীৰ্ঘদিনীয়া শত্ৰুতা কমক সারি বৃদ্ধি পাবলৈহে দেখিছে আৰু এতিয়া সমান্তৰালকৈ দুগুণে বৃদ্ধি পাইছে এই শত্ৰুতা Hunty Staponor Poribot Tetia Poti Bare, Jola Zuiteta Gitalia, he said Israel, Jarhehotia Proman, Israel, Palestine, Himantor, Bibadito, Eleka, West Bankot, Sposto Hupursekota. West Bankot Pry, Etia Potine, Hong Kotito Kue, he said, Israeli, Hannah Aru, Palestine Potibat Kari, he Hong Korko. Jakri, Ebar Dudong de Himonu Pablo, say Israel or Prothan Montri, Benjamin Netanyahu, Sorkre, Aru Swatino Trapasot, Potom Barababe, Israel, the Hapua Gosaja Netanyahu. হতৃত্ব গঠন হৈছে প্ৰথমখন ধাৰ্মিক কট্টৰবাদী চৰকাৰৰ যিখন চৰকাৰে এবাৰ Palestine Israel সীমান্ত সংস্থাপিত কৰিছে তিনিটাকৈ robotic gun আৰু ইয়াৰ দুটা সংস্থাপিত কৰা হৈছে বিবাদমান West Bank এলেকাত আৰু এই স্বয়ংক্ৰিয় অত্যাধুনিক বন্দুকৰ সহায়ত এবাৰ ইজৰাইলে প্ৰতিহত কৰিব Palestineৰ প্ৰতিবাদকাৰী এই robotic বন্দুকৰ জৰিয়তে আমি জনা আছো যে এই robotic বন্দুকৰ জৰিয়তে কাৰো সহায় নলুৱাকৈ প্ৰতিবাদকাৰীৰ ওপৰত এটা নিক্ষেপ কৰা হ'ব কন্দুৱা গেছ আৰু সমান্তৰালকৈ স্মক গ্ৰেনেট তথা স্পঞ্জ বুলেট আৰু এই অত্যাধুনিক robotic গান আৰ্টিফিচিয়েল ইন্টেলিজেন্সৰ সহায়ত নিজে নিজে ঠিক কৰিব টার্গেট গতিকে কাৰো প্ৰাণ কাহি নললেও এই robotic গান যথেষ্ট ঘাতক বুলি বিবেচিত হৈছে বিশেষকৈ বিবাদিত West Bankত এতিয়াৰ পৰা বাছি বাছি Palestine লোকক টার্গেট কৰিব ইজৰাইলৰ robotic গানে গতিকে robotic গান সন্দৰ্ভত ইজৰাইলি চৰকাৰৰ যুক্তি আতংকবাদ ৰোধ কৰিবলৈ গ্ৰহণ কৰা হৈছে হেনো এই কঠোৰ সিদ্ধান্ত এপিনে দুই দেশৰ মাজৰ সীমান্ত ইজৰাইলে গঢ়ি তুলিছে এটা বিখাল দেৱাল গতিকে দেখা পোৱা গৈছে এই শত্ৰুতা কিন্তু কমকছাৰি দুগুণে বৃদ্ধি পোৱাহে দেখিবলৈ পোৱা গৈছে খৰটকিয়া কৈ এই দেৱাল নিৰ্মাণ সম্পূৰ্ণ কৰিবলৈ গ্ৰহণ কৰিছে এটা সিদ্ধান্ত যাৰ জৰিয়তে সম্পূৰ্ণৰূপে বন্ধ কৰি দিয়া হ'ব Palestine ইজৰাইলৰ সীমা আৰু খেহতিয়া ভাগে যদি সোৱা যায় তেতিয়াহে খেহতিয়া হ'ব ইজৰাইলে সীমান্তত স্থাপন কৰা robotic গানে নতুন মাত্রা প্ৰদান কৰিলে দুই দেশৰ শত্ৰুতা আমি জনায়ে আপোনালোকক যে তেওঁলোকৰ যি শত্ৰুতা সেই শত্ৰুতা কিন্তু কমিবলৈ চাই বৃদ্ধিহে পাইছে তাক দুগুণ বৃদ্ধি পোৱা দেখিবলৈ পোৱা গৈছে